নমস্কাৰ 2024 চনৰ ভোটাৰ লিষ্ট আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব যদিহে আপুনি নতুনকৈ এপ্লাই কৰিছে তথাপিও আপুনি ভোটাৰ লিষ্টৰ নাম আহিছে নাই চেক কৰিব পাৰিব আজি এইটো ভিডিঅ'ৰ জৰিয়তে 2024 চনৰ ভোটাৰ লিষ্ট আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব অনলাইন মাধ্যমৰ জৰিয়তে সকলোখিনি সবিশেষ ষ্টেপ বাই ষ্টেপ চাওঁ আহক প্ৰথমে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু ইয়াত সাৰ্চ কৰিব ভোটাৰ লিষ্ট ডাউনলোড ইয়াত প্ৰথম লিংকটো আপুনি দেখিবলৈ পাইছে tuassam.nic.in ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে অসমৰ ভোটাৰ লিষ্টৰ পৰ্টেলটো আপোনাৰ ওপেন হৈ গৈছে ইয়াত অকমান তললে কৰিব তললে গলে দেখিবলৈ পাইছে PDF ইলেক্টৰ ৰুল ইয়াত আপুনি ক্লিক কৰি দিব আৰু ইয়াত আপুনি ভোটাৰ লিষ্ট ভোটাৰ আইডি কাৰেকচন নতুন ভোটাৰ আই কাৰ্ড এপ্লাই সকলোখিনি ইয়াত পাব অলপ সময় উলিয়াই আপুনি ভালকে ডিটেইলছ খিনি পঢ়ি ল'ব মই বৰ্তমান আপোনাক ভোটাৰ লিষ্ট কেনেকৈ ডাউনলোড কৰে আৰু ভোটাৰ লিষ্টত আপোনাৰ নাম কেনেকৈ চেক কৰিব মই সেইখিনি দেখাই দি আছো আপুনি ভোটাৰ লিষ্ট চেক কৰিব হলে PDF ইলেক্টৰ ৰুলত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে PDF ইলেক্টৰ ৰুল 2024 চন আৰু PDF ইলেক্টৰ ৰুল 2023 চন বৰ্তমান 24 চনৰ চেক কৰিব লাগে কাৰণে 2024 ত আপুনি ক্লিক কৰি দিব PDF ইলেক্টৰ ৰুল ফৰ দা ইয়াৰ 2024 ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ নতুন পেজ এটালৈ লৈ আহিব ইয়াত আপোনাৰ ষ্টেটখন সিলেক্ট হৈ আছে ইয়াত আপুনি ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব ইয়াত আপুনি এছেম্বলি সিলেক্ট কৰিব ইয়াত আপোনাৰ ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব ইয়াত আপুনি ক্যাপচাৰ কোডটো বহাই দিব ইয়াৰ পিছত অকমান তললৈ গলে দেখিবলৈ পাইছে আপুনি য'ত নেকি ভোট দিয়া কেন্দ্ৰটোৰ নামটো আপোনাৰ ইয়াত আহি গৈছে আপুনি যিটো কেন্দ্ৰতে ভোট দিয়ে সেই কেন্দ্ৰটোৰ নাম ইয়াত চেক কৰিব এটা এটাকে আপুনি চেক কৰি যাব নহলে আপুনি ইয়াত সাৰ্চ কৰিব পাৰে আপোনাৰ ভোট দিয়া কেন্দ্ৰটোৰ নাম মই বৰ্তমান এটা এটাকে চেক কৰি গৈ আছো ইয়াৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে এটা স্ক্ৰল অপচন ইয়াত আপুনি ক্লিক কৰি দিব 2 নম্বৰ পেজ আহি যাব নহলে আপুনি ইয়াত 20টা ৰেকৰ্ড আছে ইয়াত আপুনি 50টা ৰেকৰ্ডলৈকে চেক কৰিব পাৰিব ইয়াৰ পিছত আপুনি এটা এটাকে চেক কৰি যাব আৰু যদি আপুনি টান পাইছে তে আপুনি ইয়াত সাৰ্চ কৰিব ইয়াত যেতিয়া আপুনি ভোট কেন্দ্ৰটোৰ নাম সাৰ্চ কৰিব তেতিয়া আপোনাৰ ভোট কেন্দ্ৰৰ নামটো ইয়াত আহি যাব নহলে আপুনি বহুত লম্বা চেক কৰি যাব লাগিব সেইকাৰণে আপুনি সাৰ্চ কৰি দিব আৰু ইয়াত দেখিবলৈ পাইছে ড্ৰাফট ৰুল আৰু ফাইনেল ৰুল আপুনি ফাইনেল ৰুলত আপুনি ক্লিক কৰি দিব ইয়াত অকমান টাইম লোডিং হ'ব আপুনি ৰখি দিব আপুনি মোবাইল ফোনৰ যোগেদিও ডাউনলোড কৰি ল'ব পাৰিব মোবাইল ফোনটো আপুনি সেম ৱেবছাইটলৈ আহিব ৱেবছাইটত সেইখিনি সাৰ্চ কৰিব আপুনি ভোটাৰ লিষ্টখন ডাউনলোড কৰি ল'ব পাৰিব বৰ্তমান অকমান টাইম ৰখি দিব ইয়াত লোডিং হৈ আছে ইয়াত দেখিবলৈ পাইছে অকমান টাইম ৰোৱাৰ পিছত আপোনাৰ এই ভোটাৰ লিষ্টখন ডাউনলোড হৈ গৈছে আৰু এই ভোটাৰ লিষ্টখনে আপুনি চেক কৰিব আপোনাৰ নাম আছে নে নাই যদি আছে তে আপোনাৰ ঠিকে আছে যদি নাই আপুনি ইলেকশ্যন অফিচত আপুনি খবৰ কৰিব নহলে আপোনাৰ ঘৰৰ ওচৰত যিজন বিওলো আছে সেই বিওলো জনৰ লগত আপুনি খবৰ কৰিব সেই বিওলো জনে আপোনাৰ সম্পূৰ্ণখিনি কাম কৰি দিব আপুনি চেক কৰিব অংগনবাড়ী কেন্দ্ৰৰ মাষ্টৰনীকো সুধিলেও হ'ব যে আমাৰ ভোটৰ কেন্দ্ৰৰ বিওলো কোনজন বা আপুনি ৱেবছাইটত চেক কৰিব পাৰিব যে আপোনাৰ বিওলোৰ নাম কি বিওলোৰ মোবাইল নম্বৰ কি ইয়াৰ কাৰণে মই এটা ভিডিঅ' আগতে বনাই থোৱা আছে 2023 চনত সেই ভিডিঅ'টো চাই আপুনি গম পাব যে আপোনাৰ গাঁৱৰ বিওলোজন কোন ইয়াৰ পিছত আপুনি আপোনাৰ লিষ্টখন এনেকে চেক কৰি যাব আৰু আপোনাৰ ডাউনলোডো হৈ যাব আৰু আপুনি যদি দ্বিতীয়বাৰ আকৌ ডাউনলোড কৰিম বুলি ভাবে তে আপুনি আকৌ ক্যাপচাৰ কোডটো বহাইহে আপুনি ডাউনলোড কৰিব পাৰিব যদিহে ক্যাপচাৰ কোডটো নবহাই তে আপুনি দ্বিতীয়বাৰ ডাউনলোড কৰিব নোৱাৰে যিমান বাৰ ডাউনলোড কৰিব সিমান বাৰ ক্যাপচাৰ কোডটো আৰু ল্যাঙ্গুৱেজটো আপুনি সিলেক্ট কৰি ল'ব তেতিয়াহে আপোনাৰ ডাউনলোড হ'ব এনেকৈ আপুনি আপোনাৰ ভোটাৰ লিষ্টখন ডাউনলোড কৰি চেক কৰি ল'ব পাৰিব আৰু যদি আপোনাৰ নাম অহা নাই তে আপুনি আপোনাৰ ওচৰৰ ইলেকশ্যন অফিচত গৈ খবৰ কৰিব নহলে আপোনাৰ ৱেবছাইটৰ তলতেই এটা ইমেইল আইডি দিয়া আছে সেই ইমেইল আইডিটো আপুনি ইমেইল কৰিলে ডিটেইলছখিনি আপুনি গম পাব যে আপোনাৰ ভোটাৰ লিষ্টত কিয় নাম অহা নাই আৰু নহলে আপোনাৰ ঘৰৰ ওচৰত যদি বিওলো আছে তে আপুনি বিওলো কন্টেক্ট কৰি জনাব পাৰে যে আপোনাৰ ভোটাৰ লিষ্টত নাম অহা নাই আপুনি এপ্লাই কৰিছিলে আৰু কি ভুলৰ কাৰণে আপোনাৰ ভোটাৰ লিষ্টত নাম অহা নাই সেইখিনি ডিটেইলছ আপুনি সুধিব পাৰিব যদি এই ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনি হেল্পফুল লাগিল লাইক শ্বেয়াৰ কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব ধন্যবাদ